বৰ্তমান চৰকাৰতকৈ ৰজা মহাৰাজাৰ শাসন শ্ৰেষ্ঠ আছিল। মহাৰাজা যাক একনায়ক বুলি কোৱা হৈছিল বৰ্তমান চৰকাৰতকৈ বহুত ভাল আছিল। মহাৰাজাৰ কাৰ্যসমূহ জনসাধাৰণৰ কল্যাণৰ বাবে আছিল। আনহাতে বৰ্তমান চৰকাৰে আমাৰ পৰা ৰাজধানী স্থানান্তৰিতকৰণ, ভূমি, চৰকাৰী চাকৰি, সুৰক্ষা কাঢ়ি লৈছে। এই বিস্ফোৰক মন্তব্য কৰিছে জম্মু কাশ্মীৰৰ কংগ্ৰেছ নেতা, জ্যেষ্ঠ কংগ্ৰেছ নেতা গোলাম নবী আজাদে। জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীয়ে মন্তব্য কৰিছে যে বৰ্তমানৰ চৰকাৰতকৈ ৰজা মহাৰাজাৰ শাসন শ্ৰেষ্ঠ আছিলে। যেতিয়া জম্মু কাশ্মীৰত ৰজা মহাৰাজাই শাসন কৰিছিলে, সেই শাসন বৰ্তমানৰ শাসনতকৈ বহু শ্ৰেষ্ঠ আছিল বুলি মন্তব্য কৰিছে গোলাম নবী আজাদে। আৰু গোলাম নবী আজাদৰ মন্তব্যৰ পাছতেই বিতৰ্কৰ সৃষ্টি হৈছে দেশজুৰি। বিগত ডেৰ বছৰত ৰাজ্যত ব্যৱসায় হ্ৰাস পাইছে আৰু জনতা দুখীয়া হৈছে। এই মন্তব্য গোলাম নবী আজাদৰ। গোলাম নবী আজাদে মন্তব্য কৰিছে, মই জম্মু কাশ্মীৰৰ বিভিন্ন প্ৰান্ত ঘূৰিছো আৰু সকলোতে এতিয়া অৰাজক অৱস্থাৰ সৃষ্টি হৈছে। জম্মু কাশ্মীৰৰ সামগ্ৰিক পৰিস্থিতিৰ অতি বেয়া। মই যি দোকানলৈ গৈছিলো, মই লোকসকলক হতাশ দেখিছো। যোৱা পাঁচ বছৰত ব্যৱসায় সম্পূৰ্ণৰূপে বন্ধ হৈ আছে জম্মু কাশ্মীৰত বুলি মন্তব্য কৰিছে গোলাম নবী আজাদে। উল্লেখযোগ্য যে জম্মু কাশ্মীৰৰ 370 নং অনুচ্ছেদ আৰু 35 ক অনুচ্ছেদ বাতিলৰ পাছতেই কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে, কেন্দ্ৰীয় শাসিত ৰাজ্য হিচাপে পৰিচালিত হৈ আছে কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা। আৰু সেইটো সময়তেই গোলাম নবী আজাদে যি মন্তব্য কৰিছে, বৰ্তমান চৰকাৰতকৈ বহু ভাল আছিল, বহু শ্ৰেষ্ঠ আছিল ৰজা মহাৰাজাৰ শাসন, কিয়নো ৰজা মহাৰাজাৰ শাসনৰ দিনত আমি চাকৰিৰ সুৰক্ষা পাইছিলোঁ, ভূমিৰ সুৰক্ষা পাইছিলোঁ, আমি ৰাজধানী স্থানান্তৰিতকৰণৰ এক ব্যৱস্থা আছিল আৰু সেইসমূহ বহু ভাল আছিল, জনতাৰ পক্ষত আছিল বুলি মন্তব্য কৰিছে কাশ্মীৰৰ জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীয়ে। তেওঁ মন্তব্য আগবঢ়াইছে, ডেৰ মাহিনি চে কাশ্মীৰ ভি অৰ ইয়াহাঁ ভি অৰ মোষ্টলি ৰুৰেল এৰিয়াজ কি যো ডিষ্ট্ৰিক্ট হে ৱাহাঁ গয়া ইছকা কোই ইলেকশ্যন চে কোই মতলব নাই, ক্যোঁকি দো ঢাই সাল কা সময় গুজৰ গয়া। पहले स्टेट के दो हिस्से होने की वजह से और फिर कोरोना महामारी की वजह से, तो उनका हाल पूछने गया और पूरे रीजन्स में तो सब बेचारे दुखी है। बिजनेस नहीं है, नौकरी नहीं है, महंगाई बहुत है, डेवलपमेंटल काम जो रूरल एरियाज के हैं वो ठप है। तो मैंने सोचा, आज मैं रात को देर से आया, आज मैंने सोचा कि शहर वालों का भी हाल देखें। मुझे लगता था कि बहुत शहर वाले बड़े खुश हैं, लेकिन मैं जब भी आता हूं तो रघुनाथ मंदिर से लेकर सिटी चौक और कनक मंडी तक यहां सब पल्स देखा जाता है पूरी बिजनेस कम्युनिटी का। शुरू से ही मैं हर दूसरे तीसरे साल इधर दौरा करता हूँ, लेकिन मुझे बड़ा अफसोस हुआ और बड़ा निराश हुआ कि जिस दुकान पे भी मैं गया, चाहे वो कपड़े की दुकान हो, चाहे वो दूसरी किसी चीज की दुकान हो, तो वो भी रो रहे हैं, वो भी कह रहे हैं कि 4-5 साल से बहुत ही मंदा है और सोचते थे कि इस साल, अभी पिछले 4-5 महीने से कोविड नहीं है तो शायद हमें प्रॉफिट बनाएंगे, लेकिन कहते हैं नहीं, पिछले साल के मुकाबले में भी हम नीचे हैं। जो बड़े बड़े दुकानदार, जो बड़े बड़े शोरूम वाले 15 जनवरी 20 जनवरी के बाद सेल खोलते थे, उन्होंने इस साल 15 दिसंबर से ही सेल खोल दी, इसलिए क्योंकि बिक्री नहीं हो रही है। माल जो कश्मीर जाता था वो वापस आ रहा है, क्योंकि वहां भी इससे भी बुरा हाल है, लोगों के पास पैसा नहीं है खरीदने के लिए। खास तौर से विंटर में यहाँ से गर्म कपड़े लिए जाते थे और वहां खरीदते थे, लेकिन वहां लोगों ने कहा कि हमारे पास पैसे ही नहीं है, तो इसलिए लेकर क्या रखें, इसको वापस ले जाएं। तो कुल मिलाकर मैं ये कह सकता हूं कि जो स्टेट की हालत है, देहात हो या शहर है, बुरा हाल है। उल्लेखযোগ্য যে এয়া গোলাম নবী আজাদৰ মন্তব্যৰ পাছতে এতিয়া দেশজুৰি ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ৰজা মহাৰাজাৰ শাসনৰ সৈতে কেন্দ্ৰীয় চৰকাৰৰ শাসন ব্যৱস্থাক তুলনা কৰাক লৈ একাংশ এতিয়া সমালোচনা কৰিছে গোলাম নবী আজাদক। গোলাম নবী আজাদৰ এনে চিন্তাধাৰাই কেতিয়াও
গণতান্ত্রিক চিন্তাধারা হব নোৱাৰে বুলি আখ্যা দিছে একাংশ লোকে। আমি জানাইছো গোলাম নবী আজাদ হৈছে জ্যেষ্ঠ কংগ্রেসী নেতা, একালৰ রাজ্যসভার নেতা আছিলে, কংগ্রেসের রাজ্যসভাত দলপতি আছিলে, আর কংগ্রেস দলের বিধায়িনী দলের যে দলপতি রাজ্যসভাত আছিলে গোলাম নবী আজাদে এই মন্তব্য করেছে। জম্মু কাশ্মীর প্রাক্তন মুখ্যমন্ত্রীগী মন্তব্য করেছে, বর্তমান সরকারতকৈ রজা মহারাজার শাসন শ্রেষ্ঠ আছিল। উল্লেখযোগ্য যে 2019 চনতেই জম্মু কাশ্মীরত যে 370 আর 35 ক অনুচ্ছেদ বাতিল করা হয়েছে, তার পাছরে পৰা জম্মু কাশ্মীরত কেন্দ্রীয় শাসিত অঞ্চলত বিভাজন করে শাসন চলাইছে বর্তমান কেন্দ্রীয় সরকারের হয়ে। যেহেতু কেন্দ্রীয় সরকারের শাসন অব্যাহত আছে, তার মাজতেই কংগ্রেস নেতাগী মন্তব্য করেছে যে আমার পূর্বর সময়সাত রজা মহারাজা সকলে যদিও একনায়কত্ববাদ বলে কোয়া হয়েছিল, কিন্তু আমাক চাকরির সুরক্ষা দিছিল, ভূমির সুরক্ষা দিছিল, রাজধানী ছমাহর জম্মু আর ছমাহর কাশ্মীর করার ব্যবস্থা করেছিল, আর যার বাবে দুইটা অঞ্চলেরই বিকাশ সম্ভব হয়েছিল। কিন্তু বর্তমান সরকারের দিনত এক অরাজকতার পরিবেশ সৃষ্টি হয়েছে, সকলো ফালে কেবল মাত্র মুদ্রাস্ফীতি আর জনতার দুঃখ দুর্দশার ভরি পড়েছে। রজা মহারাজার শাসনেই সেইভাবেই শ্রেষ্ঠ আছিল, জনতার পক্ষত আছিল বলে মন্তব্য করেছে গোলাম নবী আজাদে। এই মন্তব্যের পাছতে এটা দেশজুড়ি বিতর্ক সৃষ্টি হয়েছে, লক্ষণীয় হব এই বিতর্ক কিমান দূরলৈ যায়। পরবর্তী সময়সাত আর অধিক খবর সহ পাম, তো থাকবে নিউজ নাম।